ৰাতি ভেকচিনে পম্পিক লব মই ভিক্টি মাই চেনেল থাম্বনেইল দেখি গম পাইছে আজি ভিডিওটো কিহৰ ওপৰত হয় মই ভেকচিন লবলৈ যাম কালি লৈকে একেবাৰে ভবা নাছিলো মই ভেকচিন লোৱাৰ কথাটো কালি ৰাতি লগৰ এটাই ক'লে যে এনেকৈ থাকি সিহঁতৰ ঘৰৰ ওচৰত ভেকচিনেশ্যন চেণ্টাৰ এটা আছে আৰু সি কুপন লৈ দিব ভেকচিনটো তুমি লৈ যাবাহি বুলি ক'লে তাৰপিছত ময়ো মাৰ লগত কথাটো পাতি চালোঁ আৰু মায়ে ক'লে যে যিহেতু এতিয়া স্কুল কলেজসমূহ খুলিব আৰু ভেকচিন লোৱাটো সকলোৰে বাবে বাধ্যতামূলকে হৈ পৰিব গতিকে এনেকৈ সুবিধাটো পাওঁতে লৈ ল'বলৈ বুলি ক'লে আৰু মই ভাবিলোঁ যে অঁ লৈ ল'ব লাগে কাৰণ মোৰ মনত এটা শংকা আছিলে যে ভেকচিনটো কিমান দূৰলৈকে গ্ৰহণযোগ্য বা এনেকৈ কিন্তু ই যথেষ্টখিনি মানুহে যিহেতু ভেকচিন লৈছে আৰু ভেকচিন নোলোৱালৈকে এজন ব্যক্তি সমাজখনৰ বাবে বা ওচৰ চুবুৰীয়াৰ বাবে একদম ৰিস্কি হৈ থাকে আৰু আমি কিছুমান ঠাইলৈ নগ'লে নহয় কিছুমান কাম নকৰিলে নহয় গতিকে ভেকচিনটো লৈ লওঁগৈ আৰু আপোনালোকে যিসকলে লৈছে গম পায়েই নাজানো কি হয় কি নাই কিন্তু ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম চাব ভিডিঅ'টো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ ফাইনেলি হাঁহি হাঁহি ভেকচিন ভেকচিন ল'বলৈ যাওঁ আৰু ভেকচিন লোৱাৰ আগৰ পৰাই মোৰ একদম গাও বেয়া মনো বেয়া বুকুখন ধাম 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 ভয় লাগিছে মই নাযাওঁ ভয় লাগিছে তই অকলে যা মই যাম মই ভেকচিন লওঁ এতিয়া গৈ আছোঁ শালিকীহাট হাইস্কুল ঘৰৰ পৰা 4 কিলোমিটাৰমান হ'ব আমি গৈ পাইছোঁ 12:30 বজাত আৰু তেতিয়ালৈকে মানুহৰ লাইনটো চাওকচোন যিহেতু মোৰ কাৰণে কুপন লোৱা আছে প্ৰথমতে গৈ কুপনটো কালেক্ট কৰি ল'লোঁ আৰু তাৰপাছতে বোলক মোৰ লগৰ এটাক লগ কৰি লওঁ মৃগাংক হাই একদম হেভি মানুহ আজিকালি পাহৰি থাকিলে একো পাহৰা নাই মই ব্লগ চাই থাকোঁ হয় নেকি এইটো ছাবস্ক্রাইব কি বুলি কয় ছাবস্ক্রাইব ভেকচিন ল'বলৈ আহি ইণ্টেজাৰ ভেকচিন খা আৰু মই আহিলোঁ বাইদেউৰ লগত আৰু বাইদেউ ইমান ভাল তাই ভেকচিনৰ টিকেট পাইছে মানে কুপন পাইছে ল'বলৈ মানুহে নাপায় ল'বলৈ আৰু তাত পাইছে তাৰপিছত তাই কি পিন্ধি আহিছে চাওকচোন তাই নাপালে এতিয়া বহুত বেছিকৈ ভয় লাগিছে কাৰণ মই বেজি ল'বলৈ বহুত ভয় লাগে আৰু মই কুপনটো পাইছোঁ 147 বাট নাজানো কেতিয়া ল'বলৈ পাওঁ কি কথা এতিয়া চেণ্টাৰৰ মেইন মানুহ কলল শইকীয়া অপেক্ষাৰন্তত এটা সময়ত পম্পী বৰা আৰু এয়া মই এতিয়া বেজি ল'ম আৰু এই ভিডিঅ'টো কৰি আছিলে বায়ে বাহিৰৰ পৰা আৰু সেইটো সময়ত মোৰ বহুত বেছিকৈ ভয় লাগিছিলে আৰু আপোনালোকে চাগে ভাবিছে তাতে কি হৈ আছে আপোনালোকক বুজাবৰ বাবে মই আৰু এটা ভিডিঅ' ক্লিপ জইন কৰিছোঁ চাওকচোন গমেই নোপোৱা তুমি এনেই কৈছা অকণমান হাঁহিলে আৰু মোক লৈ আৰু এতিয়া আধা ঘণ্টা ইয়াতে বহিব লাগিব তাৰপাছতহে যাব পাৰিম আৰু এইখিনিতে অকণমান বিষাইছে যদিও একো নাই আৰু চাওকচোন মোৰ লগতে কিমান মানুহ ইয়াতে বহি আছে আৰু এতিয়া ঘৰলৈ এনেকুৱা বন্ধু দুজনমান আমাৰ জীৱনত থকাটো দৰকাৰী আৰু ধন্যবাদ কলুল শইকীয়া হাতখন যিহেতু বিষাইছে গতিকে গোটেই ৰাস্তাটো পেক পেক কৰি আহিছোঁ ভেকচিন চেকচিন লৈ একদম পথাৰৰ মাজত আছোঁহি বিশেষ এটা কাৰণত আৰু কালি ভেকচিন লৈ আহি পেলাই আকৌ মোৰ মন নগ'ল ভিডিঅ' কৰিবলৈ যি নহওক ভেকচিন লৈ আহিছোঁ তাৰপাছতে এতিয়া ভাবিলোঁ যে নাই ভিডিঅ'টো শেষ কৰি দিওঁ কালি ভেকচিন লওঁতে মই ভয় লাগিছিলে কাৰণ মই কৈছোঁৱে যে বেজি ল'বলৈ মোৰ ভয় লাগে কিন্তু গোটেই ঘৰলৈ অকণমান হাতখন বিষাইছিলে আৰু ৰাতি ভাবিছিলোঁ যে হাত চাত বিষাব চাগে জ্বৰ উঠিব না তেনেকুৱা একো নহ'ল কালি অলপমান লিখিবও আছিলে মই একদম গাটো ভাল হৈ থাকোঁতে 8টামান বজাত লিখি কৰি শেষ কৰি দিছিলোঁ ৰাতি জ্বৰ হ'ব বুলি বাট তেনেকুৱা একো নহ'ল এতিয়া অলপমান হাতখন বেজি দিয়াডোখৰ বিষাই আছে হয়তো মনটো চাগে বহুত ষ্ট্ৰং কৰি থৈছিলোঁ কাৰণে এনেকুৱা হ'ল নেকি গম নাপাওঁ আপোনালোকেও যিসকলে ভেকচিন লোৱা নাই সেইসকলে সময় সুবিধা মিলাই ভেকচিনটো লৈ ল'ব আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা পালে
ভাল পালে বেয়া পালে কমেন্ট করব লাইক করব আর যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব করব।